এভরিওয়ান, আপোনালোকৰ অৱশেষত অপেক্ষা শেষ হ'ল, কাৰণ চি আই এছ এফৰ নতুন পদ মুকলি হ'ল। চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফ'ৰ্চ ন'টিছ মুকলি কৰিলে, য'ত আপোনালোকৰ কনষ্টেবল আৰু ট্ৰেডছমেনৰ পদ মুকলি হৈছে। আৰু সবিশেষ সকলোখিনি জনাম, যিহেতু অনলাইন এপ্লিকেশ্যন আপোনালোকৰ 21/11/2022ৰ পৰা ষ্টাৰ্ট হ'ব, আৰু লগতে আপোনালোকৰ 20/12/2022ত শেষ হ'ব, ক্লজিং ডেটটো উল্লেখ কৰিছে। আৰু লগতে কনষ্টেবল পদৰ কাৰণে যিহেতু, আৰু ট্ৰেডছমেনৰ কাৰণে যিহেতু, মেল আৰু ফিমেল কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব। যিহেতু সকলোখিনি আপোনালোকৰ পে' লেভেলৰ পৰা সকলোখিনি আদি ইত্যাদি কৰি দেখুৱাম। শ্বৰ্ট ফৰ্মত যিখিনি আপোনালোকে এপ্লাই কৰোঁতে আপোনালোকৰ কি কি লাগিব সেইখিনি আপোনালোকে জানিব পাৰিব সকলোকে চালে। আৰু লগতে কিমান কি পোষ্ট আছে সকলোখিনি আপোনালোকক জনাম, যিহেতু আপোনালোকৰ পে স্কেলৰ পৰা আদি কৰি ছিলেকশ্যন প্ৰচেছৰ পৰা আদি কৰি সকলোখিনি এতিয়া ডিটেইল গম পাব। ভিডিঅ'টো শেষলৈকে চাব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু চি আই এছ এফৰ যি পদ মুকলি হৈছে, য'ত আপোনালোকৰ সকলোখিনি ট্ৰেডছমেনৰ কাৰণে ইয়াতে উল্লেখ কৰিছে, 787টা পোষ্ট আছে। আৰু মেল আৰু ফিমেল এনেধৰণে আপোনালোকক ভাগ কৰিছে, যিহেতু মেলৰ কাৰণে আছে 633টা ভেকেঞ্চি, আৰু লগতে আছে মহিলাৰ কাৰণে ইয়াতে উল্লেখ কৰিছে 69টা, আৰু লগতে টোটেল 702টা আছে ভেকেঞ্চি, আৰু ই এছ এমৰ কাৰণে 77, আৰু অল টোটেল যদি আমি চাওঁ 779টা পোষ্ট আছে, য'ত আপোনালোকৰ বিভিন্ন ধৰণৰ পদ থাকিব। ইয়াতে কুকৰ কাৰণে থাকিব, কুবলাৰৰ কাৰণে থাকিব, টেইলৰ কাৰণে থাকিব, আৰু বাৰ্বাৰৰ কাৰণে থাকিব, ৱাশ্বাৰমেন, চুইপাৰ, পেইণ্টাৰ, আৰু মেচন, আৰু লগতে প্লাম্বাৰ, মালি, আৰু লগতে ৱেল্ডাৰ পদ থাকিব, য'ত আপোনালোকে বিভিন্ন ধৰণৰ পদ দেখা পাব। যিহেতু কোৱালিফিকেশ্যন বেছি নিবিচাৰে আপোনালোকৰ মাজত জনাম। আৰু বেকলগ ভেকেঞ্চিও কিছুমান মুকলি হৈছে, য'ত কোবলাৰ আৰু লগতে বাৰ্বাৰ এনেধৰণে ইয়াতে ভাগ কৰিছে সকলোখিনি, এনেধৰণে আপোনালোকে দেখিব পাৰিছে। আৰু লগতে আপোনালোকৰ এজ লিমিটো কিমান হ'ব, 18-23 বছৰ বয়সলৈকে যিসকলৰ বয়সৰ সময়সীমা দিছে ইয়াতে, তেওঁলোকে এপ্লাই কৰিব পাৰিব 18-23 বছৰ বয়সলৈকে, 1 আগষ্ট 2022 এনেধৰণে ভাগ কৰিছে। আৰু এজ ইলেকশ্যন আপোনালোকৰ গভৰ্ণমেণ্ট ৰুল অনুসৰি প্ৰকাশ পাব। আৰু লগতে ইয়াতে আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি উল্লেখ কৰিছে, 10 পাছ হ'লে আপোনালোকে যিহেতু আবেদন কৰিব পাৰিব। কোৱালিফিকেশ্যন বেছি বিচৰা নাই যিহেতু, আৰু এপ্লিকেশ্যন ফিজটো আপোনালোকে জেনেৰেল অ' বি চি ই ডব্লিউ এছসকলে 100 ৰুপিজ, আৰু লগতে অৰ্ডাৰ যিখিনি কেটেগৰী হয় কোনো ধৰণৰ পে'মেণ্ট কৰিব নালাগে। আৰু চি আই এছ এফৰ ট্ৰেডছমেন ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা ধৰণৰ হয়, ফাৰ্ষ্ট অফ অল আপোনালোকৰ পি এম টি হ'ব, আৰু লগতে তাৰপিছত আপোনালোকৰ পি ই টি হ'ব, তাৰপিছত ডকুমেণ্টেশ্যন ট্ৰেড টেষ্ট হ'ব, আৰু লগতে ৰিটেন এক্সামিনেশ্যন কম্পিউটাৰ বেছড এক্সামিনেশ্যন হ'ব, অৰ্থাৎ চি বি ই এক্সাম হ'ব আপোনালোকৰ, মেডিকেল এক্সামিনেশ্যন হ'ব, তাৰপিছত ছিলেকশ্যনটোত আপোনালোকৰ তাৰপৰা ৰিভিউ মেডিকেল এক্সামিনেশ্যন হ'ব। এনেধৰণে আপোনালোকৰ গোটেইকেইটা প্ৰচেছতে যি আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ হয়, এনেধৰণে ছিলেকশ্যন প্ৰচেছ হ'ব। আৰু লগতে ইয়াতে আপোনালোকে যদি ৰানিংখিনি কথা কওঁ, বহুতে ৰানিংখিনি জানিব বিচাৰে, টাইমটো আপোনালোকে যদি চায় 1.6 কিলোমিটাৰ, আৰু লগতে টাইমটো দিব 6:30 মিনিটছ, আৰু লগতে ইয়াতে আপোনালোকৰ জেণ্ডাৰখিনি উল্লেখ কৰিছে, মেলৰ কাৰণে এনেধৰণে আপোনালোকৰ ভাগ কৰিছে 1.6 কিলোমিটাৰ, আৰু লগতে 30 ইয়াতে মিনিট বুলি উল্লেখ কৰিছে, অৰ্থাৎ 6:30, আৰু লগতে ইয়াতে মেলৰ কাৰণে এইখিনি হয়, আৰু ফিমেলৰ কাৰণে উল্লেখ কৰিছে 800 মিটাৰ, আৰু লগতে আপোনালোকৰ টাইমটো দিব 4 মিনিট, আৰু লগতে ফিমেলৰ কাৰণে যিহেতু এইখিনি উল্লেখ কৰিছে। আৰু হাইটটো আপোনালোক কিমান লাগিব, হাইটটো যিহেতু আপোনালোকে উল্লেখ কৰিছে, হাইটটো 170 cm ফৰ মেলৰ কাৰণে, অৰ্থাৎ পুৰুষৰ কাৰণে, আৰু হাইটটো আপোনালোকৰ লাগিব যি 157 cm ফৰ ফিমেলৰ কাৰণে, আৰু লগতে চেষ্টটো আপোনালোকৰ 80 বা 85 cm অনলি ফৰ মেলৰ কাৰণে, আৰু লগতে ৱেইট একৰ্ডিং টু হাইটৰ ল'ব। আৰু লগতে আমি যদি চাওঁ ৱেইট একৰ্ডিং টু হাইট, অৰ্থাৎ ৱেইটটো অনুসৰি আপোনালোকৰ হাইটটো ইয়াতে উল্লেখ কৰিছে। আৰু লগতে ইয়াতে আপোনালোকে যদি চাই নোটো উল্লেখ কৰিছে, ৰিলেক্সেশ্যন উইল বি এপ্লিকেবল এজ পাৰ দ্য ৰুলছ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, আৰু ৰিলেক্সেশ্যনো থাকিব কিছুমান এপ্লিকেবল আপোনালোকৰ কেটেগৰী ৱাইজত। আৰু লগতে ছাবজেক্টখিনি আপোনালোকে জনাওক যথেষ্টৰূপে গুৰুত্বপূৰ্ণ হ'ব, ৰিজনিং 25, আৰু লগতে মাৰ্ক থাকিব 25 পাৰ কুৱেশ্যন, আপোনালোকৰ 1 মাৰ্কে থাকিব, জি কেট থাকিব আপোনালোকৰ 25 মাৰ্কে থাকিব, আৰু লগতে 25টা কুৱেশ্যন থাকিব, আৰু লগতে মেথছৰ 25, লগতে 25টা কুৱেশ্যন, হিন্দী ইংলিছ যিটো মিডিয়ামৰ আপোনালোকে ছিলেক্ট কৰে। আৰু নোটটো হৈছে, চি বি টি লেংগুৱেজ উইল বি হিন্দী এণ্ড ইংলিছ, দেয়াৰ উইল বি ন' নিগেটিভ মাৰ্ক ফৰ দ্য ৰং আনচাৰ, কোনো ধৰণৰ আপোনালোকে নিগেটিভ মাৰ্ক দেখিবলৈ পোৱা নাযাব এবাৰ যি আপোনালোকৰ চি আই এছ এফৰ এক্সাম হ'ব। আৰু লগতে ইয়াতে কোনসকলে এপ্লাই কৰিব পাৰিব, পুৰুষ আৰু মহিলাসকলে এপ্লাই কৰিব পাৰিব, আৰু লগতে কেনেধৰণে আপোনালোকে এপ্লাই কৰিব, যিহেতু অফিচিয়েল ৱেবছাইটৰ যিটো লিংক হয়, আৰু লগতে আপোনালোকে ইয়ৰ জব কেৰিয়াৰ .in বুলি আপোনালোকে গুগলত যদি মাৰি দিয়ে, ইয়ৰ জব কেৰিয়াৰ .in-ত ভিজিট কৰিব পাৰিব, তাতে সকলোখিনি ইনফৰ্মেশ্যন দিয়া হ'ব। আৰু লগতে ইয়াতে আপোনালোকৰ অফিচিয়েল ৱেবছাইটত যিখিনি বৰ্ণনা হয় সকলোখিনি মই জনাই দিছোঁ যি অফিচিয়েলি আহিছে, আৰু 21 নৱেম্বৰৰ পৰা যিহেতু আপোনালোকৰ আবেদন ষ্টাৰ্ট হ'ব, আৰু 20 নৱেম্বৰত আপোনালোকৰ আবেদন প্ৰক্ৰিয়াটো শেষ হ'ব। আৰু লগতে ইম্পৰ্টেণ্ট লিংকখিনি মই ডিছক্ৰিপশ্যনত দি দিম, আৰু যেতিয়া এপ্লাই হ'ব তেতিয়া আপোনালোকে জানিব পাৰিব, এতিয়া কোনো ধৰণৰ এপ্লাই হোৱা নাই, যিহেতু মই আপোনালোকৰ তাৰিখটো জনাই দিলোঁ কোন তাৰিখৰ পৰা আছে। আৰু ইমান ইনফৰ্মেশ্যন আছিল আপোনালোকক জনালোঁ, যিহেতু আপোনালোকে প্ৰিপেৰেশ্যন চলাই থাকক, আৰু লগতে বহুতো বিভিন্ন ধৰণৰ পদ আহি আছে, য'ত আপোনালোকে ভাল ধৰণে প্ৰিপেৰেশ্যন কৰিলে নিশ্চয়ভাৱে সফলতা অৰ্জন কৰিব পাৰিব। তো ভিডিঅ'টো ইমানটো সমাপ্ত কৰিছোঁ, নিশ্চয়ভাৱে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।